আপুনি সেলিব্রিটি তারকাক অনুকরণ করে নেকি যদি আপুনি তারকাক অনুকরণ করে তেনহলে সাকিতমান সুস্বাস্থ্য টিপস শিল্পা শেট্টি দরে জনপ্রিয় সেলিব্রিটি সকলে সদায় আন লোকক এক স্বাস্থ্যকর জীবন যাপন করিবলৈ অনুপ্রাণিত করি আহিছে তেও এগৰাকী ভোজন বিলাকী তারকা তার সমান্তরাল গৈ নিত্য যোগাভ্যাস বা প্রাণায়ামে সোশ্যাল মিডিয়াতো বিশেষ চর্চা লাভ করে তেও কয় যেতিয়া একঘেয়ামী আরম্ভ হয় তেতিয়া যিকোনো রুটিন বিরক্তিকর অনুভব করিবলৈ আরম্ভ করে সেয়েহে যদি আপুনি কেতিয়াবা আপোনাৰ দৈনন্দিন রুটিনৰ বাবে অনুপ্রাণিত অনুভব করে নিশ্চিত করিব যে আপুনি অভ্যাসটো সম্পূর্ণরূপে বাদ দিয়ার সলনি নতুন কিবা এটার সৈতে পরীক্ষা নিরীক্ষা করে চাব করিব এইটোৱে মোক যোগৰ প্ৰতি সমৰ্পিত কৰি ৰাখে মই মন শৰীৰ আৰু আত্মাৰ ওপৰত গুৰুত্ব দিয়া অনাকনৰ বিভিন্ন সংমিশ্ৰণ অনুশীলন কৰিবলৈ ভাল পাওঁ দুই সন্তানৰ মাতৃ হোৱাৰ সত্ত্বেও নিজকে সুন্দৰ কৰি ৰখাৰ তেওঁ অনুকৰণ কৰে এইসমূহ খাদ্য তালিকা সুস্থতাৰ বাবে ক্ৰেনবেৰী বাউল এই স্বাস্থ্যকৰ ৰন্ধন প্ৰণালীত লেটুছ মাকৈ দানা শুকান ক্ৰেনবেৰীৰ সৈতে বুটৰ দৰে পাচলি থাকে আপুনি ইয়াক পাতল আহাৰ হিচাপে পৰিৱেশন কৰিব পাৰে কল বাদাম আৰু অ'টছ এই প্ৰণালীটোৱে আপোনাৰ আহাৰত অতি প্ৰয়োজনীয় স্বাস্থ্যকৰ অংশ যোগ দিয়ে ইয়াক প্ৰস্তুত কৰিবলৈ আপোনাক মাত্ৰ 20 মিনিট সময়ৰ প্ৰয়োজন ইয়াৰ বাবে কল চিলাম বাদাম বাটাৰ হেজেলনাট স্প্ৰেড বাদাম আৰু বীজৰ অতি কম সময়ৰ ভিতৰতে তৈয়াৰ কৰিব পাৰি অ'টছ আৰু চিকেন পাৰিজ আপুনি মুৰ্গীৰ মাংস ভাল পায় নেকি অ'টছ চিকেন পাৰিজ আপোনাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰে আপুনি ৰন্ধা ব্যঞ্জনটো ভজা পিঁয়াজে সজাব পাৰে ই প্ৰটিনেৰে সমৃদ্ধ হোৱাৰ লগতে ভাল সোৱাদো লাভ কৰিব আৰু ইয়াৰ সৈতে মই অংকিতা বিদ্যালয়ৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল